সম্বন্ধীর আগত আমার যে স্বাভিমান আছিল ইয়াক গৌরব উজ্জ্বলভাবে জিয়াই রাখবর কারণে জাতীয় পরিষদে বিশেষ পরিকল্পনা আমি হাতত লো। আমি একটা স্বাভিমানী জাতি আসিল, দিল্লিয়ে মুছি নতুনক পুরঞ্জি লিখি ইয়াক সলাব নয়ারে, কা দাপি দিয়ে আমার অধিকার কাহিনী আমার ভাষা কৃষ্টি সংস্কৃতি সলাব নয়ারে। ইয়ান্নাবু সন্ধি মিয়ানমারী শাসকৰ লগত ব্রিটিশৰ হৈছিল, সেই সময়ৰ ফুঁৱৰাই, সেই সময়ৰ সহ্য বীৰ্য, সেই সময়ৰ ৰাজনৈতিক চিন্তা অধিকাৰ স্বাভিমান ভাষা কৃষ্টি সংস্কৃতিক লৈ ইয়ান্নাবু সন্ধিৰ 200 বছৰীয়া জয়ন্তী আমি জাতীয় পৰিষদে বিশেষভাৱে পালন কৰাৰ আমি চিন্তা চৰ্চা কৰিম। গতিকে ৰাইজ সকলোকে মই আহ্বান জনাইছো, আপোনালোকে সকলোৱে এক সততাৰে নিষ্ঠাৰে জাতিটোৰ কাৰণে জাতীয়তাবাদৰ কাৰণে বৰ বেছি সময় নালাগে, দিনটোত 1 ঘণ্টা 2 ঘণ্টা 15 মিনিট 20 মিনিট 15 মিনিটো যদি সময় দিয়ে জাতিটোৰ কাৰণে প্ৰয়োজনীয় 15টা মিনিট কাৰোবাক ফোন কৰিও যদি এই জাতীয় আদৰ্শসমূহৰ কথা কয় মানুহক যদি মটিভেট কৰে 5 মিনিটকৈ 3টা মানুহক এটা দিনত আপুনি চুব পাৰে। 15 মিনিট কথা পাতি 3টা মানুহক যদি কথা বতৰা বুজায়, 3টা মানুহৰ যদি এটা মানুহ মটিভেট হয় 30 দিনত আপোনালোকে 30-30 জন মানুহক আপুনি আপোনাৰ মনৰ কথা বুজাব পাৰিব। গতিকে আপোনালোকে বেলেগ সময় দিব নালাগে বোলে মোৰ চাকৰি বাকৰি ব্যৱসায় বাণিজ্য পেলাই থৈ মই 24x7 মই জাতীয় পৰিষদক দিছোঁ, নিজৰ শিক্ষা গৱেষণা জৰিয়াই পেলাই বোলে জাতীয় পৰিষদ কিছু বিচৰা নাই। আপোনালোকৰ জীৱনৰ অমূল্য 15টা মিনিট এটা দিনত 15টা মিনিট বা 20টা মিনিট বা 25টা মিনিট যি পাৰে 6 ঘণ্টা দিয়ক, 8 ঘণ্টা দিয়ক, 12 ঘণ্টা দিয়ক, আমিতো সমগ্ৰ জীৱন আমি উচৰ্গা কৰি দিছোঁ। সকলোৱে এইটো কৰিব নালাগে, গতিকে সকলোৱে 15-20 মিনিট 1 ঘণ্টা 1 ঘণ্টা দিয়ক। মই ভাবোঁ যে অহা 26 চনত অসমৰ মাটিত জাতীয়তাবাদৰ চৰকাৰ হ'ব, জাতীয়তাবাদৰ চৰকাৰে উত্তোকনি দিব আৰু অসমৰ মানুহক নতুন পথৰ ৰাজনৈতিক সন্ধান দিব। গতিকে সকলো সদৌতী ৰাইজৰ প্ৰতি মই শ্ৰদ্ধা জনাই ইয়াৰ উপস্থিত মোৰ জ্যেষ্ঠ ব্যক্তি, মোৰ সন্মানীয় শিক্ষাগুৰু, তেখেতসকলৰ চৰণত মই সেৱা নিবেদন কৰি তেখেতসকলৰ পৰা আশীৰ্বাদ বিচাৰি যাতে আগন্তুক দিনত অসমৰ জাতীয় জীৱনৰ যি মহাসংগ্ৰাম, এই সংগ্ৰামক অধিক শক্তিশালী আৰু বলিষ্ঠ ৰূপত যাতে আমি আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে তেখেতসকলৰ পৰা আশীৰ্বাদ হোৱাকীক মই কামনা কৰি ইয়াত উপস্থিত থকা সকলোলৈকে পুনৰ সংগ্ৰামী অভিনন্দন জনাই মই মোৰ বক্তব্য সামৰি মাৰিছোঁ। ধন্যবাদ, জয় অসম।